মানৱদাটো মাজত অক্সিজেন একেবাৰে নাইকিয়া হৈ গ'ল, কাৰণ মিটাৰটো দেখুৱাই নাছিলে। তেতিয়া কেনেকুৱা লাগিছিলে যেতিয়া অক্সিজেন নাই বুলিয়ে কৈছিলে মিটাৰটো? যিহেতু ধপ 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 গুড মৰ্ণিং, ৰাতিটো বহুত কষ্ট কৰি মেলি আহিলোঁ আৰু এতিয়া উঠিছোঁহি টোপনিৰপৰা। বাকী ভাবিলোঁ অকণমান আপোনালোকক দেখাওঁ। এইখনে হৈছে আমাৰ হোটেলখন যিখনত আছোঁ। বাকী এই এনেকুৱা ধৰণৰ এইবিলাক কি বুলি কয় নাজানো, কি কয় সভেন্দা কোম্পানী নামটো সভেন্দা গম নাপায়, পিছত কাৰোবাক সুধিম বাৰু। এনেকুৱা বহুত আছে, বহুত ডাঙৰ ডাঙৰো আছে, সেইখিনিও ভালদৰে আপোনালোকক দেখাই যাম। বাকী এতিয়া হোটেলখনৰ পৰা অকণমান ওলাই আহিছোঁ। হোটেলতো ব্ৰেকফাষ্ট দিব, কিন্তু তাৰ আগতে ভাবিলোঁ ভোক লাগিছে, অকণমান কিবা খাই লওঁ, চাই লওঁ ইয়াত হোটেল কিবা পাওঁ নেকি। বাকী আৰু আগলৈ গৈ আপোনালোকক ইয়াৰ ভিউটো দেখাই আছোঁ, কিমানখিনি দেখিবলৈ কেনেকুৱা কি লাগে। তেতিয়াহ'লে আপোনালোক আৰু বেক চাইডে সেইটো চাওক, টাৱাং যিসকলে আহে সেই টপত গৈ কিন্তু সেই মূৰ্তিটো যে দেখিছে, এইটোত কিন্তু ফটো প্ৰত্যেকে মাৰেই। আমি যিখন হোটেলত আছোঁ সেই হোটেলখনৰ নিচেই কাষতে আছে, অলপ আগলৈ যাওঁ, তাত কি কি আছে সেইখিনিও অকণমান চাওঁ। এইডোখৰ মাৰ্কেটটো হৈছে অ'ল্ড মাৰ্কেট, টাৱাং অ'ল্ড মাৰ্কেট। অ'ল্ড মাৰ্কেটৰ কিনাৰতে আমাৰ হোটেলখন। এইখনে হোটেলখন, এইটো গেটত নাম আছে দেখিছে হোটেল তাচি। বাকী ভিতৰ ছাইডটোত অকণমান দেখাই দিওঁ, বহুত ধুনীয়া হোটেল আৰু দামো আছে ৰুমটোত। 3% থাকিব পাৰে এজন এজনকৈ, মানে এটা এক্সট্ৰা বেড লগাই দিয়ে, বাকী ডাবল বেড থাকে। আৰু কথা পাতিবলৈ বহুত প্ৰব্লেম হয়, সেইকাৰণে মই বেছি জোৰকৈ ক'ব পৰা নাই, কাৰণ পিছত কিন্তু উশাহটো ল'বলৈ বহুত দিগদাৰী হৈ আছে, সেইকাৰণে কথাবিলাক ইমান বেছি মই ক'ব পৰা নাই আৰু বহুত লাহে লাহে কৈ আছোঁ। এইটোৱে হোটেলৰ ভিউটো। বাকী এইফালে আপোনালোকে পুৰা পাৰ্কিং পাই যাব। যদি আপোনালোকে টাৱাঙলৈ আহি এখন হোটেল বুকিং কৰিম বুলি ভাবে তেতিয়াহ'লে বুকিং কৰিব পাৰিব। মই বহুত কষ্ট হৈছে দেই কথা পাতিবলৈ। এইটো হৈছে হোটেলখনৰ এণ্ট্ৰি, তাৰপিছত বহুত ধুনীয়া সঁচাকৈ। এইটো ৰিচেপশ্যন কাউণ্টাৰ, কাউণ্টাৰটো দিছে টাৱাঙৰ পুৰা ষ্টাইলত আছে। আৰু আপোনালোকৰ সুবিধাৰ্থে মই আপোনালোকক ফোন নম্বৰটো দি দিছোঁ, যদি আপোনালোকে আগতীয়াকৈ আহি বুকিং কৰিব বিচাৰে তেতিয়াহ'লে বুকিং কৰিব পাৰিব। এইটো আপোনালোকে স্ক্ৰীনশ্বট কৰিব পাৰিব ইয়াৰ পৰা। এতিয়া আমি ইয়াৰ পৰা ক'লে যাম, সেইকাৰণে বমলা পাছ যাবৰ বাবে পাছ বনাব লাগিব। এইখন হোটেলৰ মেনেজাৰজন এইডাল, যদি আপোনালোকে বমলা পাছৰ পাছ বনোৱাৰ অসুবিধা পায় তেতিয়াহ'লে তেওঁৰ লগত কণ্টেক্ট কৰিব পাৰিব, তেওঁ আপোনালোকক উলিয়াই দিব। আৰু বৰ্তমান আজিতো আমি থাকিম ইয়াতে, সেইবাবে আমি আজি লোকেল যিবিলাক ট্ৰিপ আছে সেইটো আমি কৰিম। আজি যাওঁ আমি ইয়াত মাধুৰী লেক, এইটো দেখিছে লেকটো, ফটোত দেখাইছোঁ, অৰিজিনেলি গৈ দেখাম। বাকী এতিয়া মোৰো পাছ চাছবিলাক মানে ইয়াত জমা দিব লাগে কাগজবিলাক, তেওঁ তেতিয়া পাছটো বনাই আনিব। এতিয়া মই ৰুব ওপৰলৈ যাওঁ আৰু পাছটো লৈ আনো। তেওঁলোকে ইয়াত তেওঁলোকে নিজৰ কৰি আছে, মইতো লৈ আহি আছোঁ। আমাৰ ৰুমটো ভিতৰতে এনেকৈ সোমাই আহিয়েই দেখিছে ৰুম, সঁচাকৈ ধুনীয়া ৰুম। এনেকৈ আহিব লাগিব ভিতৰৰ লেফ্ট চাইডে, তাৰপৰা ইয়াৰ পৰা এনেকৈ ওপৰলৈ। আৰু হোটেলখনৰ ওপৰৰ পৰা মই যে সেই অলপ আগত দেখালোঁ যে মূৰ্তি এটা ওপৰত, সেইটো বহুত ধুনীয়াকৈ দেখি প্ৰথমতে আপোনালোকক সেইটো দেখাই লৈছোঁ যে এইটো চাইড। ইয়াত কাপোৰ চাপোৰ ৰ'দ দিবৰ বাবে এতিয়া আমাৰ ৰুমবিলাক ইফালে আছে,
नदी तो इंबा बहुत धुनिया के देखी और इं बेक साइड भ्यू होती बाकी इतना रूम भर ले जाओ गई मिली कर बाकी आज होटेल ऊल्सो आज आम जा माधुरी लेक और माधुरी लेकर अहार पद ऊरे पजरे जीखी आसे चाहा बस्तु जेगा बाकी अपने देखा भ्यूखी भल्ड बाकी इफाले आम प्रत्येके बैक स्टार्ट दी से सबे रेडी हो गए प्रत्येक अकानक अपने देखा दीखी बैक इफाले सबे आसे बाकी कईजान आगफाले आसे अलग देखा दूँ बाकी तक गई माधुरी लेक तो देखने के अपना भल्ड देखा ये आम गोटे बैक लेक जाने रेडी गई टाउन मजेरे ये तवांग टाउन बाकी एनेंग टाउनर दृश्य यह ओल्ड मार्केट ये टावांग पुलिस चेक गेट और इनके आम गई थी लगे बाकी इतो बहुत आप बहुत आप बहुत आप कि कम आपर कथा कह लाभ ना बैक मुठते कान्दी गई से ऊपर एबार तलले आटतक डांग कथा तो बैक ब्रेक शो मुठते भल्क चेक कर लगे एने लगे उल्टा के गुस आलो नी ना हाँ ठीक है तीनियल पालू इनके गई थी लगे ऊपर सकुए उठी गई तो सब ये तो देखा जो होटेल मूर्ति तो ये मूर्ति तो और ये इनोभा अहा ये सको सब टूरिस्ट है बाकी इफाल बहुत बैक मानने ये अक्टूबर माह तो मानने बहुत भल है बरफ पा ना जाए बरफ हो गए मैं बहुत कष्ट हो जाए जा, जा। उमला 33 किलोमीटर आगर दरे सब रेडी हो थके
কালো গোলাপ বাংকার আগতো অলপ সময় আপনার দেখাইছো ইয়াতো বহুত আছে মাধুরী লেগলে উঠি যাওতে এই দেখছেনে আগতে মানে অরিজিনালি আহি এনেকে শুই মেলি নিজে চাব পাইছো বাকিতো আগতে সিনেমাতে দেখো এই বাংকার ভিতর অকমান সোমাই চাও হচ্ছে বাংকার ভিতর ইয়ারপরে বন্ধুক এনেকে রাখে না বহুত আছে এটো এটা বাংকার এটো এটা বাংকার তারপর এই সিটো সাইডও বহুত কিটা আছে বাংকার হব সিনেমাত চাওয়া বাংকার বিলাক আছে অরিজিনালি চাব পাইছো ভাল লাগিছে 87 নি 87 87 মকম দেখাবো চা চা মই বেশি কমটি দেখালে ঝামেলা হয় মই দেখাবো বুদ্ধি 90 88 90 চা মই যদি বলে কম দেখা ইয়ারপা গুছ যাব বলে ঘরে দেখা নাই
অক্সিজেন নর্মাল থাকিব লাগে কিমান 90 উপর মোটো ঠিকই আছে তথাপিও খালি দীঘলিয়া দীঘলিয়া উশাহ লব লগা হয়েছে বাকি তথাপিও ইমার্জেন্সির কারণে এফালে তথাই লই আছে বা অক্সিজেন মিটার আর অক্সিজেন ক্যান এটা যদি কেতিয়াবা দরকার হয়ে যায় বা কারবার উশাহ দাম ধুনিয়াকে লৈছে যে এটা 98 দেখছে মনটো ভাল লৈছে 87 হওয়া হলে মোৰ টেনশন 98 ঠিকই আছে বাকি সমেন্দাৰটো কি ভাল আছিল 37 মানুহ রিলেক্স হয়ে যাব তারপর অল্প দেবলে আগর কষ্ট আছে আগর স্প্রে করে দিই মানে মেডিকেল দিকে পাই যাব আশা করল খালি কারো যে এলাকা পরিস্থিতি না হোক ঠিক থাকে গলে হল সবই বাকি এনে লগত আনিছো যেটা এনে অকমান দেখাই দিলু আর লগত রাখাটো ভাল কারণ কেতিয়া ইমার্জেন্সি হয়ে যায় ইমার্জেন্সি কারণে এগুলা ইউজ হয় মানে আপনাদের যদি রাইডলে আহে এলাকা ধরনের বস্তু কিছু লগত লৈ আহিব কারণ কার কেতিয়া দরকার হয়ে যায় কোনো ধরব নয় কারণ মানসদাটো মাজত অক্সিজেন একেবারে নাইকিয়া হয়ে গেল কারণ মিটারটো দেখাই নাছিল তেতিয়া কেনকা লাগিছিল যদি অক্সিজেন নাই বলিয়ে কইছিল মিটারটো যেহেতু ঢপ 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 ঠিক আছে।